নমস্কাৰ জনাইছোঁ আপোনালোক সকলোকে পূজা বঢ়িয়া অন্য এটা মিনি ব্লগলৈ আৰু আজি আমি আছোঁ পেহীঘৰত যিহেতু পেহী ঢুকাল আৰু ক'বলৈ খুব বেয়াও লাগিছে যিহেতু আমাৰ পাপাহঁতৰ পৰিয়ালত পেহী আৰু আৰু এগৰাকী মানে মাজু পেহী আৰু সৰু পেহীয়ে আছিলে বাকীবোৰতো চব ঢুকালেই কিন্তু এইগৰাকী পেহীও মানে হঠাতে ঢুকালে কিন্তু খবৰটো পাই খুবেই মানে দুখিত আৰু আজি যিহেতু চাৰিদিন হৈছে তাকে ভাবিছোঁ আপোনালোককো অকণমান কি কেনেকুৱা পৰিস্থিতি হৈছে কি কথা আপোনালোকক দেখুৱাও আহকচোন এয়া ৰাতিলৈ ভাগৱত পঢ়াইছে যিহেতু এফালে মানে ঢকুৱাৰ তিনিদিনৰ পৰা ভাগৱত গায় আৰু তাৰপিছতহে ভতিয়া ভাতটো খোৱা হয় এয়াছো চাওকচোন আৰু ভাগৱত ভাগ সন্ধিয়া যদি গোৱা হয় ইমান ভাল লাগে মনটোৱে কিবা এটা ভাল লাগে আৰু এয়া বৰতীয়াৰ মাত লগোৱা ইজন সিজনকে আহি আছে আৰু এয়াও ভিতৰতহে পুহিবলৈ দিছোঁ এয়া এয়া হৈছে বৰমা বৰমা দেখিছেনে বয়স হৈছে যদি ইমান সুস্থ হৈ আছে তেওঁৱেই বৰতীয়া ভাতটোত লাগিছে আৰু আইতা মানে বৰমা গৰাকী ইমান সুস্থ হৈ আছে চাওকচোন এয়া শেষতকৈ বৰমাৰ লগতো মই অকণমান ভিডিঅ' কৰিলোঁ আৰু এজন দাদা ৰুমে ৰুমে কি কৰিব তাকে ফোনটোকে চাইছে আৰু অকণমান এয়া চাওক এয়া বৌ আৰু চবৰে মনটো বেয়া আৰু যে এগৰাকী পেহী ঢুকাই গৈছে আজি পেহী ঢুকোৱা চাৰিদিন হ'ল আৰু দিনৰ পৰ্ববোৰ দেখুৱাবলৈ অকণো সময়ো নহ'লে আৰু পাহৰিও থাকিলোঁ দেই কিন্তু এতিয়া সন্ধিয়া সময়কণকৈ দেখুৱালোঁ যে কেনেকৈ কটাইছোঁ আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক আৰু কমেণ্ট কৰিব আৰু আজিলৈ ইমানতে সমাপ্ত কৰিবলগীয়া হ'ল ভিডিঅ'টো আৰু নেক্সট ভিডিঅ' আপোনালোকক দিম আপোনালোকে চাব ধন্যবাদ আৰু লগতে কওঁ শুভৰাত্ৰিসকলকে